বহু দিনৰ এক অসম আন্দোলনৰ যিসকল শ্বহীদ হৈছিল তেওঁলোকৰ চেষ্টাত অসম চুক্তি হৈছিল। সেই চুক্তিৰ কালি এক ঐতিহাসিক দিন আছিল, মাননীয় উচ্চতম ন্যায়ালয়ে এক ৰায়দান দিলে আৰু এই ৰায়দানত অসমবাসীয়ে ৱেলকাম কৰিছে। ইমান দিনৰ এক এটা 51 হ'ব নে 71 মানুহৰ এটা চিন্তা আছিল, কালি উচ্চতম মাননীয় উচ্চতম ন্যায়ালয়ে এক ৰায়দান দিলে, আমি এই ৰায়দান মানি লৈছোঁ, ন্যায়ালয়ৰ ৰায়দান। আৰু এইটো ঠিক যে 51 চনৰ পৰা 71 চনৰ যিটো পাৰ্থক্য আছে, সেই সময়খিনিতো বহুত বাংলাদেশী আহিছিল, তেখেতসকলৰ আজি এইটো অধ্যায় শেষ হ'ল। আমি বহুতে বিচাৰিছিল 51 চনটো, যি নহওক উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানক আমি ৱেলকাম কৰিছোঁ। ছাৰ, দেখা যায় যে সংখ্যালঘু এলেকাৰ মানুহখিনিয়ে বিজেপিক ভোট নিদিয়া হ'লে মিছা কথা। আজি সংখ্যালঘু এলেকাত আমি আহিছোঁ, সংখ্যালঘু এলেকাই কৈছে ইয়াত আমি অধিক ভোট কংগ্ৰেছতকৈ বিজেপিক দিম। আমি প্ৰত্যেকটো বুথে বুথে মিটিং কৰিছোঁ, প্ৰত্যেকটো বুথত ৰাইজৰ সঁহাৰি বা ৰাইজৰ উপস্থিতি যথেষ্ট পাইছোঁ আৰু আশা ৰাখিছোঁ আমি যি ব্যাপক সঁহাৰি পাইছোঁ এইটোতো বুথৰ মিটিং, গতিকে বুথৰ মিটিংবিলাকতে যথেষ্ট মানুহ, গতিকে আশা ৰাখিছোঁ আমাৰ প্ৰাৰ্থীগৰাকীয়ে যথেষ্ট ভোটৰ ব্যৱধানত জয়লাভ কৰিব। মই এই পাৰ্টিকুলাৰ বুথটোত থাকি অত্যন্ত সুখী হৈছোঁ। এইটো মুছলমান বসতি প্ৰধান এটা অঞ্চল, ইয়াতে আমি যোৱা পঞ্চায়তৰ নিৰ্বাচনত আমি আমাৰ ৱাৰ্ড মেম্বাৰ জিকিছিলোঁ, আঞ্চলিক পঞ্চায়তৰ সদস্যগৰাকীও এগৰাকী মুছলমান মহিলা জিকিছিলোঁ। এই বুথটোত আমি লোকসভাতো কংগ্ৰেছতকৈ বেছি ভোট পাইছিলোঁ, গতিকে আমাৰ শক্তিশালী এটা জাগা এই জাগা, এই জাগাটোত আৰু ভাল হ'ব বুলি সকলোৱে কৈছে, অত্যন্ত সুখী হৈছে। তাৰমানে এটা বস্তু ভূপেন বৰা ডাঙৰীয়াক সুধিব, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ গাড়ীত 2016 চনত প্ৰকাণ্ড পাথৰ এটা মাৰি দিছিলে, সেইটো কি বিজেপিয়ে বিজেপি গাড়ীত মাৰিছিল নেকি? 2016 চনত আপোনালোকে শুনিব, প্ৰকাণ্ড পাথৰ এটা মাৰি দিছিলে কাৰ গাড়ীত? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গাড়ীত। সেইটো কোনে মাৰিছিল, কংগ্ৰেছে মাৰিছিল নে নাই? এইটো কংগ্ৰেছৰ কালচাৰ, পাৰ্টিকুলাৰলি এই চামগুৰি সমষ্টিটা উদ্দেশ্য ভাল কৰা, আৰু ভাল কৰা, আমি আৰু ভালকে জিকিব লাগিব। মইতো নাভাবো, মইতো জয়ন্ত বৰা ডাঙৰীয়া কুখ সিদিনাখনলৈকে দেখোন নাছিলেই, তেখেত হৈছে পৰিভ্ৰমী চৰাই, তেখেতৰ কথা মই বেছিকৈ ক'বলৈ মোৰ টান লাগে, কাৰণ তেখেতে বিজেপিৰ পৰা টিকট খুজিছিল, নেপাই পেলাই ইণ্ডিপেণ্ডেণ্ট খেলিলে, তাৰপাছত আকৌ জইন কৰিলে, যাৰ লক্ষ্যই টিকট, গতিকে তাক কোনে ৰাখিব? মানে বিজেপিত নাপালে কংগ্ৰেছত, কংগ্ৰেছত নাপালে আপদ, আপদ নাপালে কোনোবা এটা বেলেগ পাৰ্টীত, গতিকে যাৰ টিকটেই লক্ষ্য, তেনেকুৱা মানুহৰ ওপৰত মইনো কি কমেণ্ট কৰিম? টিকেট দিয়া সম্ভাৱনা দেখা দি একো, তাৰমানে কংগ্ৰেছৰ মানুহ নাই কাৰণে তেওঁ দিব লাগিব, কংগ্ৰেছে তেওঁলোকৰ এজন মানুহ বিচাৰি পোৱা নাই, এইটো কংগ্ৰেছৰ ফাৰ্ষ্ট ডিফিট তাতেই হৈছে, কংগ্ৰেছৰ ফাৰ্ষ্ট ডিফিট যে তেওঁলোকে যদি কংগ্ৰেছৰ মানুহ এজনক টিকট দিব নোৱাৰে, ডেট ইজ দ্য ফাৰ্ষ্ট ডিফিট, তাৰ পাছত মেইন ডিফিটটো ইলেকশ্যনৰ ৰিজাল্টৰ দিনা অসমৰ ৰাইজে দেখা পাব। মই ৰকিবুল হুছেইন ডাঙৰীয়াই কিন্তু মই কৈছোঁ যে মই কামাখ্যা মন্দিৰলৈকে যাওঁ, তেখেতে কোনোবা এটা মছজিদত যাওক, কোনো ধৰণৰ কেতিয়াও গাড়ী ৰকিবুল হুছেইন ডাঙৰীয়াই মোক দিয়া নাছিল। 2003 চনত এখন মই মাৰুতি কাৰ কিনিছিলোঁ, ৰকিবুল হুছেইন ডাঙৰীয়াই চাগে নাজানেই, মই এখন মাৰুতি কাৰ, মাৰুতি 800 কিনিছিলোঁ 2003 চনত, ৰকিবুল হুছেইন ডাঙৰীয়াৰ দিনত, তেখেতে যেতিয়া 2006 চনত মন্ত্ৰী আছিল, টুৰিজিম ডিপাৰ্টমেণ্টৰ মন্ত্ৰী, মোৰ খুৰাৰ ল'ৰা দুজনে এখন টুৰিজিম ডিপাৰ্টমেণ্টৰ গাড়ী পাইছিল, সেইটো যিহেতু গভমেণ্টৰ স্কীম আছিল, সেইটোকে যদি ৰকিবুল হুছেইন ডাঙৰীয়াকৈ মোক গাড়ী দিছিল, আৰু এখন মোৰ গাড়ী নাছিল, মোৰ কাজিন এজনে পাইছিলে, মই পোৱা নাছিলোঁ, তেতিয়া মোৰ সেইখিনি সময়ত মোৰ চাফাৰী গাড়ী আছিল, মই 2003 চনত মাৰুতি গাড়ী চলাইছিলোঁ, 2005 চনত মই স্কৰপিঅ' চলাইছিলোঁ, 2006 চনত মই চাফাৰী গাড়ী চলাইছিলোঁ, গতিকে ৰকিবুল হুছেইন মোক টিকট দিছিলে ৰাহুল গান্ধী ডাঙৰীয়াই, মই তেতিয়া যুৱ কংগ্ৰেছৰ সভাপতি আছিলোঁ। এই মিছা মিছা কথাবিলাক তেখেতে কিয় কৈছে তেখেতে জানিব, তেখেতৰ অলপ চাগে স্মৃতি শক্তিৰ দোষ হৈছে। মই ইউথ কংগ্ৰেছৰ সভাপতি আছিলোঁ, অসমৰ 7টা 8টা টিকট ডিছকাশ্যনেই হোৱা নাছিল, ডিৰেক্টলি ক'ৰ পৰা আহিছিলে, ৰাহুল গান্ধী ডাঙৰীয়াৰ ঘৰৰ পৰা। মই আজি কংগ্ৰেছত নাই, তথাপিতো ৰাহুল গান্ধী ডাঙৰীয়াই দিছিল বুলি মই স্বীকাৰ কৰোঁ, মোক কোনো ৰকিবুল হুছেইন ডাঙৰীয়াই টিকট দিয়া নাই। নমস্কাৰ, মই কুমাৰ ভৱেশ। এনি ভাৰত 24ৰে এটা ৰিয়েলিটি শ্ব'ৰ আয়োজন কৰিছে আৰু এই শ্ব'টিৰ নাম হ'ল জুবিনৰ গানে কি আনে।
এনি ভারত 24 মোর শুভকামনা থাকিল আর আপনার অনুরোধ জানাইছো এই অনুষ্ঠানটিলে আহক আর সহযোগিতা আগবড়াক। ধন্যবাদ।